নমস্কাৰ আপুনি চাই আছে দ্য মৰ্নিং শ্ব মই জয়ন্ত মাধৱ গোস্বামী আৰু দ্য মৰ্নিং শ্বত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাম আৰু প্ৰথমে আপোনালোকক জনাব বিচাৰিম সমাগত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ খবৰ সমাগত ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু এই নিৰ্বাচনৰ বাবে এতিয়া শাসক বিৰোধী উভয়ে সাজু হৈছে দ্ৰপদী মুৰ্মু ভাৰ্চেছ যশৱন্ত সিনহা দুয়োগৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ চলাইছে কিছুদিন পূৰ্বে দ্ৰপদী মুৰ্মু গুৱাহাটীলৈ আহিছিল অসমলৈ আহিছিল উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰি ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰ চলাইছিল আৰু ঠিক তেনেদৰে বিৰোধীৰ উমৈহতীয়া পদৰ প্ৰাৰ্থী যশৱন্ত সিনহাও আজি অসমলৈ আহিব নিৰ্বাচনী প্ৰচাৰৰ উদ্দেশ্যেৰে আজি অসমত উপস্থিত হ'ব বিৰোধী শিবিৰৰ উমৈহতীয়া প্ৰাৰ্থী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী যশৱন্ত সিনহা বহুকেইটা ৰাজনৈতিক দলৰ নেতৃত্বৰ সৈতে আলোচনাত মিলিত হ'ব যশৱন্ত সিনহা আজি বিয়লি কংগ্ৰেছৰ এখন সভাতো তেওঁ অংশগ্ৰহণ কৰিব আৰু পাঁচ বজাত সংবাদমেল সম্বোধন কৰিব যশৱন্ত সিনহাই আৰু এতিয়া ইয়াকে লৈ জল্পনা কল্পনা আৰম্ভ হৈছে দেশবাসীৰ মাজত এতিয়া সমীকৰণত ব্যস্ত হৈছে শাসক বিৰোধী কাৰ পক্ষত কিমান ভোট যাব এটা ভোটৰ মূল্য কিমান এগৰাকী বিধায়ক বা এগৰাকী সাংসদ বা মন্ত্ৰীৰ ভোটৰ মূল্য কিমান এনেকুৱা ধৰণৰ চৰ্চা এই মুহূৰ্তত তুংগত উঠা পৰিলক্ষিত হৈছে আৰু ঠিক তেনেদৰে অসমতো এই বিষয়টোক লৈ বৰ্তমান চৰ্চা চলিছে যিহেতু অসমতো দুয়োগৰাকী প্ৰাৰ্থীয়ে প্ৰচাৰ অভিযান চলাইছে দ্ৰৌপদী মুৰ্মুৰ পিছত আজি যশৱন্ত সিনহা আহিব অসমলৈ নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁ অংশগ্ৰহণ কৰিব পাঁচ বজাত সংবাদমেল সম্বোধন কৰিব বিৰোধীৰ উমৈহতীয়া পদৰ প্ৰাৰ্থীগৰাকীয়ে আৰু গতিকে এনে সময়তে বহু প্ৰশ্ন এই মুহূৰ্তত সৰ্বসাধাৰণ ৰাইজে এই মুহূৰ্তত কিছু কৌতূহল এই বিষয়টোক লৈ ৰাষ্ট্ৰপতি নিৰ্বাচনক লৈ কাৰণ এগৰাকী সাংসদৰ ভোটৰ মূল্য কিমান হ'ব পাৰে বা এগৰাকী বিধায়কৰ ভোটৰ মূল্য কিমান হ'ব পাৰে যিটো ইলেক্টৰেল কলেজ বুলি কোৱা হয় ৰাষ্ট্ৰপতি নিৰ্বাচনৰ এই ইলেক্টৰেল কলেজটো কেনেকুৱা বা এই ভোটৰ সমীকৰণটো কেনেকুৱা সেই বিষয়ে কিছু উৎসুক দৰ্শকসকল আৰু এই সন্দৰ্ভত সবিশেষ আপোনালোকক জনাম আমি নিউজ ৰুমত থকা আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে যোগাযোগ স্থাপন কৰিম বিপুল বৰ্মনে সবিশেষ জনাব ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বহু কথা আমি যোগাযোগ স্থাপন কৰিছোঁ বিপুল বৰ্মনৰ সৈতে বিপুল ওঠৰ জুলাই মাজত মাত্ৰ কেইটামান দিন বাকী এতিয়া জল্পনা কল্পনা আৰম্ভ হৈছে সমীকৰণত ব্যস্ত হৈছে সকলো শাসক বিৰোধী সাজু হৈছে দ্ৰৌপদী মুৰ্মু ভাৰ্চেছ যশৱন্ত সিনহা এই সমীকৰণটো প্ৰথমে আপোনাৰ পৰা জানি ল'ব বিচাৰিম বিপুল জয়ন্ত ওঠৰ তাৰিখে নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু একৈছ তাৰিখে নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব কিন্তু কথাটো হৈছে যে নিৰ্বাচন যেতিয়া মনোনয়ন পত্ৰ দাখিল কৰিছিল তাৰ প্ৰাক মুহূৰ্তত এনেকুৱা আছিলে যে ইউ পি এৰ কেণ্ডিডেটজন জয়ৰ সম্ভাৱনা বেছি আছিলে কিন্তু সেই ক্ষেত্ৰতে এটা ডাঙৰ গেম খেলিলে যিটো এন ডি এ বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ তেওঁলোকে দ্ৰৌপদী মুৰ্মু জনজাতি এগৰাকী কেণ্ডিডেট আৰু মহিলা কেণ্ডিডেটক তেখেতসকলে মনোনীত কৰিলে আৰু মনোনয়ন পত্ৰ দাখিল কৰিলে গতিকে তাৰপিছতে উৰিষ্যাৰ যিটো নাপাবলগীয়া ভোটটো উৰিষ্যাৰ পাব ঝাৰখণ্ডৰ পাব এতিয়া শেহতীয়াভাৱে তেলেগু দেশমে ছাপোৰ্ট দিছে আপোনাৰ উদ্ধৱ থাকৰে এতিয়া একনাথ সিন্ধে তেওঁলোকে শিৱসেনাৰ ভোটখিনি পাব এইখিনি আচলতে ইউ পি এৰ আছিলে কাৰণ যিহেতু তেওঁলোকে কংগ্ৰেছৰ এন চি পিৰ লগত সৌ সিদিনালৈকে চৰকাৰ চলি আছিলে এতিয়া কথাটো এনেকুৱা যে আজি যদি আমাৰ উত্তৰ পূৰ্বাঞ্চলত চাই আজি এম এন এফ আছে আপোনাৰ মিজোৰামত বা আপোনাৰ যিটো ছিকিম ক্ৰান্তিকাৰী মৰ্চা আছে ছিকিমত বা তেনেধৰণে আপোনাৰ নেফিৰিঅ' গভৰ্ণমেণ্টখনো বাৰু বিজেপি গভৰ্ণমেণ্ট নহয় বা মেঘালয়টো কনৰেড চাংমা আৰু আপুনি ৱেষ্ট বেংগলত যদি চাই ৱেষ্ট বেংগলত বিজেপি বিৰোধী চৰকাৰ আপুনি বিহাৰত বিজেপি বিৰোধী চৰকাৰ দিল্লীত বিজেপি বিৰোধী চৰকাৰ পাঞ্জাৱত বিজেপি বিৰোধী চৰকাৰ গতিকে তেওঁলোকৰ ৰাজস্থানত আজি বিজেপি চৰকাৰ নাই বা ছত্তীশগড়ত নাই তেলেংগানাত নাই অন্ধ্ৰপ্ৰদেশত নাই গতিকে এনেধৰণে যদি সমীকৰণটো চোৱা যায় তেতিয়াহ'লে আচলতে ইউ পি এ কেণ্ডিডেটজনৰ জয়ৰ সম্ভাৱনা বেছি আছিলে কিন্তু দ্ৰৌপদী মুৰ্মুক দিয়াৰ পিছতে এই গোটেই সমীকৰণখিনি সলনি হৈছে এতিয়া অসমৰ ক্ষেত্ৰতো আচলতে মুঠতে এম পি আৰু এম এল এক লগ হৈ প্ৰায় ত্ৰিছ হাজাৰ ওচৰা ওচৰি ভোট আছে গতিকে এতিয়া ক'ব পৰা যায় যে ইয়াৰ পৰা অসমৰ পৰা গৰিষ্ঠ সংখ্যক ভোট আচলতে এন ডি এ কেণ্ডিডেট দ্ৰৌপদী মুৰ্মুৱে লাভ কৰিব কাৰণ বিৰোধীত আজি যদি চাবলৈ যায় তেতিয়াহ'লে কংগ্ৰেছত গৈ গৈ মাত্ৰ চৌব্বিছজন বিধায়ক আছে তিনিজন নিলম্বিত হৈছে আৰু দুজনটো গুচি গৈছিলে তেওঁলোকে ঊনত্ৰিছজন জিকিছিলে যোৱা বিধানসভা নিৰ্বাচনত আৰু তেওঁলোকৰ এম পি এতিয়া ৰাজ্যসভাততো জিৰ' হৈ গ'ল গতিকে লোকসভাত তিনিজন এম পি আছে গৌৰৱ গগৈ আব্দুল খালেক আৰু প্ৰদ্যুৎ বৰদলৈ তেওঁলোকে সাতশ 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 মানে একৈছশ ভোট আছে আৰু অখিল গগৈ এটা ভোট আৰু লগতে অখিল গগৈ এম এল এ হিচাপে তেখেতৰ যিটো এটা ভোটৰ মূল্যটো এশ ষোল্ল আৰু লগতে আপোনাৰ মনোৰঞ্জন তালুকদাৰ গতিকে আমি যদি ধৰিব পাৰিছোঁ বিৰোধীয়ে আচলতে বহুত বেছি ভোট নাপায় কিন্তু ঊনত্ৰিছ হাজাৰৰ ভিতৰত প্ৰায় বিছ হাজাৰতকৈ অধিক ভোট শাসক পক্ষই অসমৰ পৰা পোৱাৰ সম্ভাৱনা আছে বিপুল আপুনি অখিল গগৈৰ কথা উল্লেখ কৰিছে লগতে মনোৰঞ্জন তালুকদাৰৰ কথা উল্লেখ কৰিছে দুয়োগৰাকী এজন এজনকৈ বিধায়ক একমাত্ৰ বিধায়ক দুয়োটা দলৰ মাজৰ পৰা গতিকে এই দুয়োগৰাকী বিধায়কৰ ভোটৰ মূল্য আমি যদি তুলনা কৰোঁ মুখ্যমন্ত্ৰীৰ ভোটৰ মূল্য কেনেকুৱা ধৰণৰ হ'ব কিবা ব্যৱধান থাকিব মুখ্যমন্ত্ৰী আৰু অখিল গগৈ বা মনোৰঞ্জন তালুকদাৰৰ ভোটৰ ব্যৱধানত
স্যার আপনি এটি অত্যন্ত গুরুত্বপূর্ণ প্রশ্ন করেছে আসলে ভারতবর্ষর যান কেজন এম পি আছে রাজ্যসভা লোকসভা আর যদি নমিনেট করে রাষ্ট্রপতি এই গোটেখিন সাংসদের মূল্য হল 700 এজন এজন মানে বীরেন বৈশ্য মূল্য হল 700 আপনার ভুবনেশ্বর কলিতার মূল্য হল 700 নরেন্দ্র মোদীর ভোটর মূল্য 700 এটা বিধায়কর কথা এনে ধরনের যে আমার বিধায়কর যান পপুলেশন আসলে 1971 ধরে 71 পিছত লোকপিয়াল হয়েছে কিন্তু 71 আপনার যেটা যানখিন আমার লোকপিয়াল অনুযায়ী নাগরিক আসে জনসংখ্যা আসে সেইখিন 126 হরণ করে দিয়ার পিছত আপনার যিখিনি থাকি যায় এটা 116 আছে সেই ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীর ভোটর মূল্যটো 116 আর রাইজর দলের যী নির্দলীয় বিধায়ক বলে ধরে বিধানসভাত অখিল গগৈ আর মনোরঞ্জন তালুকদারও ভোটর মূল্য 116 মানে অখিল গগৈ যদি অনুপস্থিত থাকে তাহলে 116টা ভোট বিরোধী নাপাব কিন্তু অখিল গগৈ স্পষ্ট করে দিছে যে রাইজর দলের কর্ণধার সমিতির সিদ্ধান্ত তেখেতসকলে যশবন্ত সিনহাক ভোট দিব আর এই কথাটাও তেখেতে কৈছে যে যশবন্ত সিনহা এটা সময় যেহেতু চন্দ্রশেখর মন্ত্রীসভার মন্ত্রী আসে জনতা দল করেছিল আর পরবর্তী সময় বিজেপি করেছিল বিজেপির জেনারেল সেক্রেটারি আসে আর এটা তৃণমূল কংগ্রেসের ভাইস প্রেসিডেন্ট আর তখন একটা সময় ফাইন্যান্স মিনিষ্টার সংসদীয় পরিক্রমার দপ্তরের মন্ত্রী আসে গতি এগারি দক্ষ মন্ত্রী আসে রাজ্যসভার সাংসদ আসে বিহারের লোকসভার সাংসদ আসে গতি যশবন্ত সিনহাক ভোট দিবর কারণে অখিল গগৈ খুব আগ্রহী হয়ে আছে অপেক্ষা করে আছে আজি অখিল গগৈ আজি গধূলি যেটি সভা অনুষ্ঠিত হব শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র তাত সাক্ষাৎ করব গতি বিধায়কর ভোটর মূল্যটো কিন্তু 116 এজন বিধায়কর কিন্তু সিকিমত আকো কম সিকিমত মাত্র 5 কারণ তার জনসংখ্যাটো কম গোয়ার কম কারণ গোয়ার জনসংখ্যাটো কম গতি এনে ধরনে আসলে গোটে ভারতবর্ষের বিধায়ক আর সাংসদ সকলের ভোটর মূল্য নিরূপণ করে জয়ন্ত অসমৰ কথা যেহেতু বিপুল আপুনি আমাক জনাই আছে অখিল গগৈৰ কথা ক'লে মনোৰঞ্জন তালুকদাৰৰ কথা কোৱা হ'ল যদি আমি এ আই ডি এফৰ স্থিতিৰ কথা কওঁ এ আই ডি এফৰ স্থিতি কেনেকুৱা হ'ব সৌ সিদিনা কিন্তু বৰাকলৈ গৈ বদৰুদ্দিন আজমলে কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ভূপেন বৰাক শিখণ্ডী কৰি এ আই ডি এফে কিন্তু এক প্ৰকাৰ কৈছে যে খঙৰ ভমকত কিন্তু দ্ৰৌপদী মুৰ্মুকো তেওঁলোকে ভোট দিব পাৰে এনেকুৱা ধৰণৰ এটা ইংগিত প্ৰদান কৰিছে যদি আমি চাওঁ ৰাজ্যসভা নিৰ্বাচনত কিন্তু ওলোটা খৰ মাৰিছিল এ আই ডি এফে অভিযোগ উত্থাপন কৰা হৈছিল এ আই ডি এফৰ 7 বিধায়কে বিশ্বাসঘাতকতা কৰিছিল কংগ্ৰেছক গতিকে তেনেস্থলত ৰাষ্ট্ৰপতি নিৰ্বাচনত কেনেকুৱা ধৰণৰ স্থিতি দেখুৱাব পাৰে এ আই ডি এফে চাওক বিগত যে রাজ্যসভা নির্বাচন অনুষ্ঠিত হয়েছিল তো এ আই ডি এফর 7 বিধায়ক আমার ওর নামেই আছে সেই 7 বিধায়কে বিশ্বাসঘাতকতা করেছিল বিজেপি প্রার্থীক ভোটদান করেছিল এটা আহিল রাষ্ট্রপতি নির্বাচন রাষ্ট্রপতি নির্বাচনত যে 15 বিধায়ক আছে 15 বিধায়কক আপনি 116 পূরণ করে দিয়ক তারপর আক প্লাস করে দিয়ক আজমলের 700 ভোট গতি প্রায় 25,000 ওচরাওচরি ভোট আছে গতি এই 25,000 ওচরাওচরি ভোট লোক এটা দরদামত আসলে লিপ্ত হয়েছে সৌদিনালেক ইউ পি এর প্রার্থী যশবন্ত সিনহার আসে এটা গিয়ে অমিত শাহ সাক্ষাৎ করেছে আর কিছুদিন আগত মন্তব্য দিছিল যে আমি দ্রৌপদী মুর্মুকে ভোট দিম গতি আজি বিয়লি 3 একটা শিডিউল প্রোগ্রাম আছে তাজ ভিভান্তাত যে যশবন্ত সিনহাক সাক্ষাৎ করব এ আই ডি এফর এম পি আর এম এল এ গতি দেখা যাব আসলে 2:45 বা 3 এ আই ডি এফর প্রতিনিধি সকলে সাক্ষাৎ করে নে নাই আসলে সাক্ষাৎ করার সম্ভাবনা কম কারণ অমিত শাহর হাত মিলালে আর এক প্রকার দ্রৌপদী মুর্মুক সমর্থন দিব মই যে কৈছো যে প্রায় যেটু আপনার 2,500 ভোট আছে এই ভোটখিন আসলে এইবার ইউ পি এর কেন্ডিডেট যশবন্ত সিনহাক দিব বিচার নাই এখানে দ্রৌপদী মুর্মুক দিব বিচারিছে আর বহুতে কয় যে আসলে মুখ্যমন্ত্রীর একটা গোপন বুঝাবুঝি বিশেষ দেবব্রত শইকীয়া ভূপেন বরা তেখেতসকলে এনে ধরনের অভিযোগ করে আছে আর আজি যশবন্ত সিনহা ডাঙরিয়া যেটা 1:30 বরজার বিমানবন্দরত আহি উপস্থিত হব তারপর 3 এ আই ডি এফলত মিটিং আসে সেখন নহবও পারে 4 আপনার গোটেই বিরোধী বিধায়কসলক লই আপনার শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত মিটিং আছে 5 সংবাদ মাধ্যম সম্বোধন করব তারপর তখন মধ্যপ্রদেশলৈ উভতি গৈ মধ্যপ্রদেশত আকৌ রাষ্ট্রপতি পদৰ বাবে তেখেতে নির্বাচনী প্রচার চলাব জয়ন্ত নিশ্চয় অসমৰ কথা কলে বা কেনেকুৱা ধৰণৰ সমীকৰণ প্রথম অৱস্থাত ইউ পি এৰ প্ৰাৰ্থীগৰাকীৰে জয়ৰ সম্ভাৱনা কথা ইতিমধ্যে আপুনি আমাক জনাইছে কিন্তু পিছত সমীকৰণটো কিছু ওলোটা হল দ্ৰৌপদী মুৰ্মুৰ জয়ৰ সম্ভাৱনা অধিক তেনে সময়তে কিন্তু উদ্ধৱ থাকৰে মুখ্যমন্ত্রীর আসনের পর সেদিনা বিতাড়িত হবলগিয়া হল উদ্ধৱ থাকৰেও দ্ৰৌপদী মুৰ্মুলৈ সমর্থন আগবঢ়ার সিদ্ধান্ত গ্রহণ করেছে চাওক ভারতবর্ষের যিখিনি মেজর স্টেট আছে আজি দিল্লিত মই কৈছো যে বিজেপি সরকার নাই আপনার পাঞ্জাবত বিজেপি সরকার নাই রাজস্থানত বিজেপি সরকার নাই তেলেঙ্গানাত নাই অন্ধ্রপ্রদেশত নাই সিকিমত নাই নাগাল্যান্ডত নাই মেঘালয়ত নাই মিজোরামত নাই ঠিক তেনেধরনে যিখিনি নথকা রাজ্য আছে আপনার ছত্তিশগড়ত ভূপেশ বাঘেল মুখ্যমন্ত্রী হয়ে আছে গতি গোটেই সমীকরণখিনি চাই আসলে বিরোধীর ভোট বেশি আসে কিন্তু তেনেক্ষেত্রতে মই কৈছো যে অমিত শাহ বা নরেন্দ্র মোদী তেখেতসকলে একটা ডাঙর কার্ড একটা গেম খেলিলে যে দ্রৌপদী মুর্মু জনজাতি মহিলা এগারী চাহ জন
জনগোষ্ঠীৰ ফালৰ পৰা কেন্ডিডেট দিলে আৰু মহিলা গতিকে উৰিষ্যায় আপোনাৰ ইউটাৰ্ণ লৈ ল'লে তাৰপিছত একনাথ সিন্ধে বা উদ্ধৱ ঠাকরে তেওঁলোকে এতিয়া ভোট দিব দ্ৰুপদী মুৰ্মুক এতিয়া আপোনাৰ অন্ধ্ৰপ্ৰদেশৰ পৰা তেলেগু দেশম পাৰ্টিৰ চন্দ্ৰবাবু নাইডুৱে ছাপৰ্ট দিলে গতিকে এতিয়া আচলতে জয়ৰ সম্ভাৱনাটো কমি গৈছে কিন্তু তথাপিও এটা কথা জয়ন্ত ক'ব পাৰি টাফ কণ্টেষ্ট হ'ব কাৰণ ডি এম কে যিটো এটা সময়ত কৰুণানিধিৰ যি ডি এম কে সেই ডি এম কে কিন্তু আৰু লগতে মমতা বেনাৰ্জী যি এটা পাৱাৰ তেওঁলোকৰ শক্তি আছে তেওঁলোকে কিন্তু যশৱন্ত সিনহাক ভোট দিব গতিকে আৰু ইফালে মই ছত্তীশগড়ৰ কথা কৈছোঁ আৰু অৰবিন্দ কেজৰিৱাল আছেই তেওঁলোকৰ গতিকে অৰবিন্দ কেজৰিৱাল দুখন ৰাজ্যৰ সমৰ্থন পাব গতিকে এনেধৰণে কিন্তু যিটো কণ্টেষ্ট এইটো খুব টাফ কণ্টেষ্ট হ'ব আপোনাৰ দ্ৰুপদী মুৰ্মু ভাৰ্চেছ যশৱন্ত সিনহাৰ মাজত ধন্যবাদ বিপুল ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিস্তাৰে এই সমীকৰণটো আপুনি আমাৰ দৰ্শকসকলক বুজাই দিছে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিপুল বৰ্মন আৰু আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে নিউজ ৰুমৰ পৰা যি সমীকৰণ 18 জুলাইত হ'বলগীয়া ৰাষ্ট্ৰপতি নিৰ্বাচনৰ এই সমীকৰণ সন্দৰ্ভত জনাইছে কেনেদৰে টাফ কম্পিটিশ্যন হ'ব দুয়োগৰাকী প্ৰাৰ্থীৰ মাজত সেয়াও অতি লক্ষণীয় হ'ব আৰু কোনে সেই ঘাঁহি মাৰিব ইতিমধ্যেই তাৰ আভাস কিছু পোৱা গৈছে যদিও দুয়োগৰাকী প্ৰাৰ্থীৰ মাজতে এটা টাফ কম্পিটিশ্যন হ'ব বুলি ইতিমধ্যে কোৱা হৈছে দ মৰ্নিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য়া চিমেণ্ট সূৰ্য়া চিমেণ্ট অটুট ঘৰ অটুট অসম নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা এন ডি এৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৰ সৈতে আছে অসম সংযোগ কি এই সংযোগ ৰাষ্ট্ৰপতি হোৱাৰ পথ প্ৰশস্ত উৰিষ্যাৰ আদিবাসী নেত্ৰী দ্ৰৌপদী মুৰ্মু অহা 18 জুলাইত হ'ব দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা দ্ৰৌপদী মুৰ্মু 16 বছৰ পূৰ্বে আহিছিল অসমৰ আলহী হৈ 2006 চনত বিজেপি দলৰ প্ৰাৰ্থী দিগন্ত খাটোৱাৰৰ হৈ প্ৰচাৰ চলাবলৈ বিশ্বনাথলৈ আহিছিল দ্ৰৌপদী মুৰ্মু বিশ্বনাথত থাকি নিৰ্বাচনী প্ৰচাৰ চলোৱা মুৰ্মু সেই সময়ত আহিছিল বহু স্থানীয় লোকৰ সংস্পৰ্শলৈ বৰ্তমানৰ সাংসদ তেতিয়াৰ ছাত্ৰনেতা পল্লৱলোচন দাসৰ ঘৰতো আহাৰ গ্ৰহণ কৰিছিল মুৰ্মুৱে সেই সময়ত 7 দিন ধৰি দ্ৰৌপদী মুৰ্মুৰ সৈতে একেলগে থাকি নিৰ্বাচনী প্ৰচাৰ চলাইছিল ৰুক্মিণী কিষাণ বৰকটকী নামৰ এইগৰাকী মহিলাই হোটেলৰ একেটা কোঠাতে থাকি একেলগে আহাৰ গ্ৰহণ কৰিছিল দুয়োৱে দ্ৰৌপদী মুৰ্মু ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে মনোনীত হোৱাত যথেষ্ট সুখী অনুভৱ কৰিছে ৰুক্মিণীয়ে মই 2006 চনত আমাৰ বিধানসভা ইলেকশ্যনত মানে প্ৰচাৰ মাধ্যমৰ যোগেদিহে মই চিনি পালোঁ আৰু তেখেতক ইয়াত প্ৰচাৰ চলাবলৈ আহিছিলে আৰু প্ৰচাৰ চলাব আহোঁতেই মোক বিজেপি পাৰ্টিৰ যিখিনি জিলাৰ কৰ্মকৰ্তা আছিলে তেখেতসকলে মোক চিনাকি কৰাই আৰু তেখেতৰ লগত থাকিবলৈ এই সুযোগকণ দিছিলে আৰু মই বাইদেউৰ লগত 7 দিনমান আছিলোঁ নাৰীৰ যে শক্তি আছে সেই শক্তিখিনি যাতে আমি কোনেও নোৱাৰিলে সেই বাইদেউৱে যাতে সেই নাৰী জাতিৰ শক্তিটো দেখুৱাই দিব পাৰে সেয়ে মই আশা কৰিছোঁ আগলৈ যাওক আৰু আমাৰ নাৰী জাতিৰ যিখিনি পিছ পৰি আছে সেইখিনিও যাতে সুপথ দেখুৱাই যাওক ৰাষ্ট্ৰপতি হোৱাৰ পিছত দ্ৰৌপদী মুৰ্মুক লগ কৰিবলৈ যাম বুলি প্ৰত্যাশা ব্যক্ত কৰিছে ৰুক্মিণী বৰকটকীয়ে বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বগাকৈ বগলী বহলাই বহিছে জাক জাক বগলীৰ সৌন্দৰ্যৰ মেলা বাঁহ গছৰ আগত জাকে জাকে বগলী পৰিছে জাক জাক বগলীৰ কলৰৱত মুখৰিত বাক্সাৰ বৰমা পূব চক বৰমাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা বাহনীত এতিয়া জাক জাক বগলীয়ে এনেদৰে বগা ফুল তুলিছে
জাক জাক বগুলীর সৌন্দর্য বাতরুয়াই র লাগে চাইছে। তার মাজতে কোনোবাই বগুলী মারিবলে আহে। স্থানীয় সচেতন লোকে তেনে লোকক বাধা দি আহিছে। যিটো সময়ত বগুলী হত্যা করে রঙা ঘরের আলহী হব লগা হয়েছে, তেনে সময়ত বরমাত বগুলী সংরক্ষণত রাইজর সচেতনতার বাবে কোনো শিকারিয়ে বগুলী হত্যা করব পরা নাই। এই বগুলীবর ছমাহমান এই বাঁহ গছবুরতে বাঁহ লয়। ছমাহর বাবে কোনো অজান ঠাইলে গুছি যাওয়ার পিছত পুনৰ ঘূৰি আহে। বগলী কোনো মারিব নিদিও হ্যাঁ গমে জানা। আর কেতিয়াবা সৰু সৰু লৰা আহে, কেতিয়াবা গুলটি লয়, আহিলেও আমি ধুনীয়াকে বুজাই পৰা খেদি লওঁ। কিমান বছৰ ধৰি? বহুত বছৰ হ'ল আপোনাৰ। একেবারে ঠান্ডার সিজনটা না থাকে, ঠিক গরমের আগে আগে আহে আর ঠিক ঠান্ডার ঠিক আগ মুহূর্তত গুছি যায়, ঘুরে যায়। এনেকৈ বগুলী জাকে বছর বছর ধরে বরমার এই স্থানতে বাঁহ লৈ আছে। এই আলহী বগুলীবুরে প্রকৃতি প্রেমী লোকসকলে আগবঢ়িয়ে এনে আনন্দ বতরা। মুসলপুরের পর মনোহর রাজবংশী, News18 অসম নর্থ ইষ্ট। ডেৰ লাখ টকীয়া আমটো খালে কাকি পদুম পুখুৰী গাঁৱৰ ৰাইজে মহাৰ্ঘ আমটো ভগাই খালে। কথাতে কয় বাতি খালে আতি যায়, হোজাইৰ কাকি পদুম পুখুৰী গাঁৱতো সেয়াই হ'ল। আম এটাকে গাঁৱৰ ৰাইজে ভগাই খালে। সকলোৰে মনত আছেই নিশ্চয় সেই ডেৰ লাখ টকীয়া সোণামুখী আমটোৰ কথা। কাকি পদুম পুখুৰী গাঁৱৰ CRPF জোৱান চতুগ্ন মুখীয়াই 2021 চনৰ আগষ্ট মাহত কলকাতাৰ এখন নাৰ্চাৰীৰ পৰা জাপানৰ প্ৰজাতি এক অফ দ্য ছান নামৰ আমপুলিটো 1500 টকাত কিনি আনিছিল। জোৱানজনে নিজ গৃহৰ বিৰতিৰ পিছত পুনৰ স্বাগতম। আপুনি চাই আছে দ্য মৰ্ণিং শ্ব, আৰু দ্য মৰ্ণিং শ্বত এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ এটা ভাল খবৰ। দুমাহৰ অন্তত পুনৰ লামডিং শিলচৰ ৰোডত চলিব ৰেল। হয়, এই মুহূৰ্তত এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো। দুমাহৰ অন্তত পুনৰ লামডিং শিলচৰ ৰোডত চলিব ৰেল। মঙলবাৰে নিশা ৰেল ইঞ্জিনৰ পৰীক্ষামূলক চলাচল, বালাষ্ট ৰেল চলাই ৰেল লাইনৰ পৰীক্ষা সম্পন্ন কৰা হৈছে আৰু অতি শীঘ্ৰেই যাত্ৰীবাহী ৰেল চলাচলৰ আশা কৰা হৈছে। 22 জুলাইলৈ ইতিমধ্যে বাতিল কৰি থোৱা আছে সকলো ৰেলৰ চলাচল, তাৰ মাজতেই শিলচৰ গুৱাহাটী ৰেল চলাচল আৰম্ভ কৰাৰ সম্ভাৱনা আছে। 14 মেৰ পৰা বন্ধ হৈ আছিল ৰেল লাইন, বান ভূমিস্খলনত ধ্বংসস্তূপত পৰিণত হৈছিল নিউ হাফলং ৰেলৱে ষ্টেচন। প্ৰায় 180 কোটি টকাৰ খৰচেৰে পুনৰ নিৰ্মাণ কৰা হৈছে ৰেল লাইন। যোৱা মে মাহত যি ভয়ানক প্ৰাকৃতিক দুৰ্যোগ গ্ৰস্ত প্ৰকৃতিয়ে ধ্বংসলীলা চলাইছিল ডিমা হাছাওত, নিউ হাফলং ৰেলৱে ষ্টেচন ধ্বংসস্তূপত পৰিণত হৈছিল। ৰেল লাইনৰ পৰা ৰেল বাগৰি পৰাৰ দৃশ্য, শিহৰণকাৰী দৃশ্যই সকলোকে কঁপাই গৈছিল আৰু সেই ধ্বংসস্তূপত পৰিণত হোৱা ৰেল লাইনসমূহ দুমাহৰ ভিতৰত মেৰামতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে। মেৰামতি সম্পন্ন হৈছে আৰু দুমাহৰ অন্তত পুনৰ লামডিং আৰু শিলচৰৰ মাজত ৰেল চলাচল হ'ব। মঙলবাৰে নিশা ৰেল ইঞ্জিনৰ পৰীক্ষামূলক চলাচল হয়, বালাষ্ট ৰেল চলাই ৰেল লাইনৰ পৰীক্ষা সম্পন্ন কৰা হয়। আৰু এইখিনি মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ NF ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰক্ষী বিষয়া সব্যসাচী দে ডাঙৰীয়াৰ সৈতে। ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। এই মুহূৰ্তত এটা অত্যন্ত ভাল খবৰ যে দুমাহৰ অন্তত পুনৰ ৰেল চলিব গুৱাহাটী আৰু শিলচৰৰ মাজত। কেনেদৰে সম্পন্ন হ'ল এই মেৰামতিৰ কাম কিছু আপোনাৰ পৰা জানিব বিচাৰিম। কেতিয়াৰ পৰা নিয়মীয়াকৈ চলিব ৰেল? প্ৰথমত মই ক'ব বিচাৰিম কি, আমাৰ দুমাহত এই মেগা স্কেলৰ ইনষ্টলেশ্যনটো হৈছে। এইটো মেইন আমাৰ যে হেল্পটো আমি পালোঁ, এইটো হ'ল আমাৰ হয় ডাঙৰী, আমি শুনি আছো। মিজোৰাম, ত্ৰিপুৰা এই ডাইৰেকশ্যনত আমি আগতে ফ্ৰেইট ট্ৰেইন চলাম। আমাৰ এচেনচিয়েল কমোডিটি বহুত, 2 মাহৰ হ'ল আমাৰ এচেনচিয়েল কমোডিটি যোৱা নাই। তো ফাৰ্ষ্ট অফ অল আমি এচেনচিয়েল কমোডিটি ৰেক চলাম, এণ্ড আমাৰ প্লেন আছে কি বাই লাষ্ট উইক অফ এই মান্থ, জুলাইৰ লাষ্ট উইকলৈকে আমি পেচেঞ্জাৰ গাড়ীও ৰেগুলাৰলি চলোৱা আৰম্ভ কৰি দিম। আগতে যিসমূহ ৰেলৰ চলাচল নিয়মীয়া আছিল আটাইকেইখন ৰেলৰে চলাচল হ'ব নিয়মীয়া ৰূপত? ইয়েছ, নিয়মের উপর হব। রেস্টোরেশন প্রক্রিয়াত 180 কোটি টকা ব্যয় করা হয়েছে। গতিকে পুনৰ যদি তেনেকুৱা ধৰণৰ প্ৰাকৃতিক দুর্যোগ হয়, গতিকে এই দুর্যোগ কেনেদৰে প্ৰশমিত হ'ব পাৰে, এনেকুৱা ধৰণৰ বিজ্ঞানসন্মতভাৱে মেৰামতি কৰা হৈছে ৰেলপথৰ?
প্রথমত কি আমার আমি তো আমার এই মেরামতি সাইন্টিফিক মেথডত হয়েছে। সেকেন্ড আমি ফিউচারত আর মানে এই অ্যাভয়েড করার কারণে আর বহুত কিবা কিবি কাম আর বহুত কেটা কাম আমার প্ল্যানত আছে, এই আমি লাহে ধীরে আমি এই এক্সিকিউট করে থাকি। গুৱাহাটী আর শিলচরের মাজত কেতিয়ালৈ চলিব পারে রেল? ধন্যবাদ জ্ঞাপন কৰিছো সব্যসাচী দে ডাঙৰীয়া। আৰু সেয়া আছিল এনএফ ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰক্ষী বিষয়া। জুলাই মাহৰ শেষ সপ্তাহৰ পৰা নিয়মীয়া ৰূপত ৰেলৰ চলাচল হ'ব। এক আশাৰ বতৰ এইখিনি মুহূৰ্তত ৰেল যাত্ৰীসকলৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছিল। যাতায়াতৰ ক্ষেত্ৰত ৰেলপথ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছিল। প্ৰাকৃতিক দুৰ্যোগৰ কেনে ভয়াৱহতা হ'ব পাৰে সেই দৃশ্য ডিমাহাছৰ এই ভূমিস্খলনৰ পৰা আমি দেখিবলৈ পাইছিলোঁ। এনেদৰে ধ্বংসস্তূপত পৰিণত হৈছিল নিউ হাফলং ৰেলৱে ষ্টেচন। দুমাহৰ ভিতৰত সম্পূৰ্ণ কৰি তোলা হৈছে মেৰামতিৰ কাম। ইতিমধ্যেই সব্যসাচী দে জনোৱা অনুসৰি সম্পূৰ্ণ বিজ্ঞানসন্মতভাৱে মেৰামতি কৰা হৈছে ৰেলপথৰ কাম। 180 কোটি টকা ব্যয় সাপেক্ষে পুনৰ নিৰ্মাণ কৰা হৈছে ৰেল লাইন। আৰু ডিমা হাছাওৰ এই প্ৰাকৃতিক দুৰ্যোগৰ পিছতে অনুৰূপ এক প্ৰাকৃতিক দুৰ্যোগে শেহতীয়াকৈ কঁপাই গৈছে মণিপুৰ। মণিপুৰ ট্ৰেজেডিয়ে আজিও বিভীষিকা অব্যাহত আছে মণিপুৰ ট্ৰেজেডিৰ। আৰু ইয়াৰ পিছতে প্ৰশ্ন উত্থাপন হৈছিল যে এই ভয়ানক ভূমিস্খলন কিহৰ বাবে সংঘটিত হ'ল মণিপুৰৰ টুপুলত। টুপুলত যি 111 কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰেলপথ নিৰ্মাণৰ কাম চলি আছে, বিশ্বৰ ভিতৰতে সুউচ্চ ৰেলপথ নিৰ্মাণৰ কাম চলি আছে, সেই স্থানত কেনেদৰে ভূমিস্খলন হ'ল, এনে বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে। আৰু ইতিমধ্যে জিঅ'লজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াই দাখিল কৰিছে প্ৰথমখন প্ৰায়োগিক প্ৰতিবেদন। ৰেল লাইন সাজিবলৈ যধে মধে পাহাৰ কটাৰ কাৰণেই হৈছিল ভূমিস্খলন। প্ৰতিবেদনত প্ৰকাশ পোৱা তথ্য অনুসৰি পাহাৰত থিয় গৰাবোৰ কাটি পেলোৱাৰ বাবেও পাহাৰ খহিছিল। উল্লেখযোগ্য যে জুনৰ 29 তাৰিখে নিশা পাহাৰ খহি ৰেলপথ নিৰ্মাণস্থলীত 79 জন লোক মাটিৰ তলত আবদ্ধ হৈ পৰিছিল। এতিয়ালৈকে 55 জনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। উদ্ধাৰ অভিযান এতিয়াও অব্যাহত আছে, আন কেইবাজনৰ সন্ধান এতিয়াও লাভ কৰা হোৱা নাই। কিন্তু ইয়াৰ লগে লগে প্ৰশ্ন উত্থাপন হৈছিল যে পাহাৰ ধ্বংসযজ্ঞৰ বাবে পাহাৰ খনন কৰাৰ বাবে এই প্ৰাকৃতিক দুৰ্যোগে কাল ৰূপ ধাৰণ কৰিছিল নেকি। এই সন্দৰ্ভত ইতিমধ্যে আমি উল্লেখ কৰিছোঁ জিঅ'লজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াই প্ৰথমখন প্ৰায়োগিক প্ৰতিবেদন দাখিল কৰিছে, আৰু য'ত উল্লেখ কৰা হৈছে যে ৰেল লাইন সাজিবলৈ যধে মধে পাহাৰ কটাৰ কাৰণে হৈছিল এই ভয়ানক ভূমিস্খলন। আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত। পাৰ্থ, GSIৰ প্ৰতিবেদন য'ত চাঞ্চল্যকৰ তথ্য প্ৰকাশ পাইছে যে পাহাৰ খনন, অবাধে পাহাৰ খনন কৰা হৈছিল বিকাশৰ নামত, উন্নয়নৰ নামত, আৰু তাৰেই ভয়ানক পৰিণাম মণিপুৰৰ এই ভূমিস্খলন প্ৰাকৃতিক দুৰ্যোগ। জয়ন্ত হয়, ইতিমধ্যে আপুনি ডিমাহাছৰ কথা উল্লেখ কৰিছিল। ডিমাহাছত যি ধ্বংস স্তূপত পৰিণত হৈছিল এটা ৰেল ষ্টেচন, আমি সকলোৱে দেখিছিলো, যদিও পুনৰ নিৰ্মাণ কৰা হ'ল, কিন্তু কোনেও ক'ব নোৱাৰে পুনৰ এই ধ্বংস নহব বুলি। গতিকে বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কাৰ্য চলোৱাটো খুবেই প্ৰয়োজন। প্ৰকৃতি বনাম উন্নয়ন, সেই ডিবেটটো পূৰ্বৰ পৰা চলি আহিছে। আমি আমাক উন্নয়ন লাগে, কিন্তু উন্নয়নৰ নামত আমি প্ৰকৃতি বিনষ্ট কৰিব নোৱাৰো। সেই উন্নয়নৰ নামত প্ৰকৃতি বিনষ্ট কৰাৰ ঘটনা দেখা পোৱা গ'ল মণিপুৰৰ ননেত, যাৰ ফলস্বৰূপে পাহাৰ খহি পৰিল, ৰেলৱে ষ্টেচন নিৰ্মীয়মান ৰেলৱে ষ্টেচনত বহু লোকৰ মৃত্যু হ'ল। আৰু ইতিমধ্যে আপুনি জনাইছে জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়া মণিপুৰ ব্ৰাঞ্চে ইতিমধ্যে যি প্ৰতিবেদন, প্ৰথম প্ৰায়োগিক প্ৰতিবেদন, সেই প্ৰতিবেদন দাখিল কৰিছে। আৰু ইতিমধ্যে আপুনি জনোৱা মতে তেওঁলোকে পাহাৰ কটা উন্নয়নৰ কাৰণে বা ৰেলপথ নিৰ্মাণৰ কাৰণে যি ৰেলপথ বিশ্বৰ সকলোতকৈ সুউচ্চ, সবাতোকৈ উচ্চ ৰেলপথ নিৰ্মাণৰ কাম ভাৰত চৰকাৰে কৰি আছিল, সেই নিৰ্মাণৰ কাৰণে যি পাহাৰ কটা হৈছিল, পাহাৰ কটাৰ কাৰণে এই ভূমিস্খলন হবলৈ পালে। আৰু পাহাৰ কাটি মাটিবোৰ তেওঁলোকে পেলাইছিলে তলৰ নদীখনত, যিখন ইজাই নদী বুলি কোৱা হয়। ইজাই নদীত সেই পাহাৰ কাটি মাটিবোৰ পেলোৱাৰ কাৰণে আৰু নিৰ্মাণস্থলীত যিসমূহ বৰ্জিত বা প্ৰয়োজন নোহোৱা বস্তু বা অন্যান্য সামগ্ৰী তাত উৎপত্তি হৈছিল, নিৰ্মাণস্থলীত তেনেধৰণৰ উৎপত্তি উৎপন্ন হৈ তেনেধৰণৰ পদাৰ্থ, সেই পদাৰ্থসমূহ নদীতে পেলাইছিল, যাৰ ফলত নদীৰ গতি সলনি হৈ গৈছিল। ই এটা অন্যতম কাৰণ ভূমিস্খলনৰ। আৰু বৰষুণৰ পানী যেতিয়া পৰে, পাহাৰ দি বাগৰি আহে, যিটো যি ৰাণ অফ ৱাটাৰ, সেই ৰাণ অফ ৱাটাৰ বৰষুণৰ বোৱতি পানী গতি প্ৰদান কৰিবলৈ এক নিৰ্দিষ্ট স্থানত গতি প্ৰদান কৰিবলৈ যি নলা খান্দিছিল, সেয়াও বিজ্ঞানসন্মতভাৱে খন্দা নাছিলে, যাৰ ফলত ভূমিস্খলন হৈছিলে। এইকেইটা কাৰণ জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই দৰ্শাইছে। আৰু মূলতঃ প্ৰথম কাৰণ হৈছে যে থিয় গৰাবোৰ আছিল পাহাৰৰ, যিটো পাহাৰ, সেই স্থানত এটা পাহাৰ আছে, পাহাৰৰ তলত নদীখন আছে, সেই পাহাৰত থিয় গৰাবোৰ কাটি পেলোৱা হৈছিল কিহৰ কাৰণে, ৰেল ষ্টেচনটো নিৰ্মাণ কৰিবৰ কাৰণে, যাৰ ফলত ভূমিস্খলন হয়। লাভ একো নহল, মাটিয়ে পুতি পেলালে সেই নিৰ্মীয়মান প্লেটফৰ্ম আৰু ষ্টেচন, আৰু বহু লোকৰ মৃত্যু হল, প্ৰায় 55 জনৰ মৃত্যু হল, এতিয়াও বহু লোক সন্তানহীন হৈ আছে।
বহুলো সন্ধানী হৈ আছে, তেওঁলোকৰ উদ্ধাৰ কাৰ্য চলি আছে। এতিয়া কথা হয় এনেধৰণৰ ভূমিস্খলন আমি প্ৰতিহত কেনেকৈ কৰিব পাৰোঁ? জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই পৰামৰ্শ দিছে যিবোৰ গৰা কাটা হ'ল সেইবোৰ গৰা পুনৰ ফিল আপ কৰা হওক, মাটিৰে ফিল আপ কৰা হওক, এই থিয় গৰাবোৰ ফিল আপ কৰা হওক, আৰু বৰষুণৰ যি পানীসমূহৰ গতিপথ সঠিকভাৱে গতিপথ এটা নিৰ্দিষ্ট গতিলৈ সেই পানীসমূহ প্ৰেৰণ কৰিবলৈ সঠিকভাৱে ড্ৰেইনেজ ব্যৱস্থা কৰক। সৰু সৰু যিবোৰ ভূমিস্খলন সেই স্থানত হৈ থাকে, সেই স্থান ভূমিস্খলন প্ৰণ এৰিয়া, ভূমিস্খলন তাত হৈ থাকে, সেই ভূমিস্খলনবোৰ ষ্টাডি কৰক। আৰু ইজাই যিখন নদীত য'ত মাটিসোপা পেলাইছিলে, মাটি পাহাৰ কাটি মাটিবোৰ পেলাইছিলে, সেই মাটিবোৰ ক্লিয়াৰ কৰক। নদীখনৰ যি নিৰ্দিষ্ট নেচাৰেল গতিপথ, সেই গতিপথ নদীখনক পুনৰ প্ৰেৰণ প্ৰদান কৰক। আৰু শেষৰটো পৰামৰ্শ হৈছে বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কাৰ্য, সেই নিৰ্মাণ কাৰ্য আগবঢ়াই লৈ যাওক। এয়া আছিল জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ পৰামৰ্শ, অৰ্থাৎ প্ৰকৃতিক বিনষ্ট নকৰাকৈ আমি উন্নয়ন সাধিব লাগিব। উন্নয়ন আমাক লাগিব, আমি মধ্যযুগত বাস কৰিব নোৱাৰো, কিন্তু উন্নয়নৰ নামত প্ৰকৃতিক বিনষ্ট নকৰিবলৈ পাহাৰৰ বুকুত গজাল মৰাৰ প্ৰথমটো গজাল মৰাৰ আগতে এশবাৰ ভাবিবলৈ বা চাইণ্টিফিক কমিউনিটিয়ে যি পৰামৰ্শ দিছে সেই পৰামৰ্শ মনাৰ এক পৰিৱেশৰ সৃষ্টিৰ পোষকতা জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই কৰিছে। নিশ্চয় পৰামৰ্শ দিছে, কিন্তু পাৰ্থ যদি চোৱা হয় এই পৰামৰ্শসমূহ দৰাচলতে কিমান ৰূপত সঠিক ৰূপত পালন কৰা হয়। সৌসিদিনা ইতিমধ্যে আমি ডিমা হাছাৰ কথা উল্লেখ কৰিছোঁৱেই। ডিমা হাছাৰ যি প্ৰাকৃতিক দুৰ্যোগে যি ধৰণৰ এটা দৃশ্য আমি দেখিবলৈ পালোঁ, যেনেকুৱা ধৰণৰ এটা অভিজ্ঞতা হ'ল, তাৰ পৰা কি আশা কৰিব পৰা যায়? এই যি এক্সপাৰ্ট কমিটিৰ যি পৰামৰ্শ, এই পৰামৰ্শসমূহ সঠিক ৰূপত হয়তো মনা হোৱা নাছিল, যাৰ বাবে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ মুখামুখি হ'বলগীয়া হ'ল। মণিপুৰত বিশ্বৰ ভিতৰতে সুউচ্চ ৰেলপথ বা ৰেল দলঙৰ কাম চলিছে, গতিকে এটা ভূমিস্খলন প্ৰৱণ অঞ্চল, তাতে ৰেলপথ নিৰ্মাণ চলোৱা হৈছে, বিজ্ঞানসন্মতভাৱে চলোৱা হৈছেনে নাই সেয়াও এটা প্ৰশ্ন। গতিকে এনেকুৱা ধৰণৰ ঘটনাসমূহে ভৱিষ্যতে এই যাত্ৰা পথ কিমান সুচল হ'ব বা কিমান সুৰক্ষিত হ'ব, তাত কিন্তু এটা ডাঙৰ প্ৰশ্নবোধক ৰৈ যাব। জয়ন্ত, প্ৰশ্ন এটা আছে, ই এক ডাঙৰ প্ৰশ্ন। বিজ্ঞানীসকলে বাৰম্বাৰ কৈ আছে যি ধৰণে যি ভূমিস্খলন বা ইৰোচন হয় বা ভূমিস্খলন পাহাৰ খহি পৰাৰ যি পৰিঘটনা, সেয়া সদায় প্ৰায় 90% বা 95% মেন মেড, এন্থ্ৰোপোজেনিক, মানৱ সৃষ্ট, মানৱৰ কাম কাজৰ কাৰণে সেইবোৰ হবলৈ পাইছে। এটা কথা ঠিক, সেই ৰেল লাইনটো খুবেই গুৰুত্বপূৰ্ণ, ষ্ট্ৰেটেজিকেলি খুবেই ইম্পৰ্টেণ্ট, কাৰণ সেই ৰেল লাইনটো যি ৰেল লাইনত সেই ভূমিস্খলন হল, সেই ৰেল লাইনে সংযোগ কৰিব জিৰি বা মাৰু ইম্ফল, জিৰি বাম সংযোগ হব পুনৰ শিলচৰলৈ, শিলচৰ সংযোগ হৈছে লামডিং হলে, লামডিং সংযোগ হৈছে গুৱাহাটীলৈ। গতিকে দক্ষিণ পূব এছিয়াত যি সংযোগ স্থাপন, দক্ষিণ পূব এছিয়ালৈ সংযোগ স্থাপন কৰিবলৈ উত্তৰ পূৰ্বাঞ্চলত সেই ৰেল লাইনটো খুবেই প্ৰয়োজন। ৰেল লাইনে উন্নয়নক এক গতিপথ প্ৰদান কৰিব, উন্নয়নে এক দৌৰাত্ম লাভ কৰিব, কিন্তু সেই ৰেল লাইন বনোৱা নিৰ্মাণ কৰিবলৈ যাওঁতে যদি এইবোৰ ঘটনা ঘটে, মানুহৰ মৃত্যু হয় বা ভূমিস্খলন হয় বা বিজ্ঞানসন্মতভাৱে কৰা নহয়, সেই উন্নয়ন কাৰ বাবে? যদি মানুহৰ মৃত্যু হয়, সেই উন্নয়ন কাৰ বাবে? উন্নয়ন কৰা হৈছে মানুহৰ বাবে, মানুহৰ জীৱনত, মানুহৰ যি জীৱন, সেই জীৱনত কিছু কমফৰ্ট আনিবলৈ সেই উন্নয়ন কৰা হৈছে। গতিকে সেই উন্নয়নৰ নামত যদি প্ৰকৃতি বিনষ্ট কৰা হয়, সেই উন্নয়ন গ্ৰহণযোগ্য কেতিয়াও নহয়। গতিকে পুনৰ বিজ্ঞানীসকলে কৈছে উন্নয়ন কৰা হওক। প্ৰথম কথা হৈছে বিজ্ঞানীসকলে যি পৰামৰ্শ দিয়ে সেই পৰামৰ্শটো চৰকাৰে শুনাটো খুবেই কাম্য। চৰকাৰৰ যিসকল মন্ত্ৰী বা বিষয়া আছে তেওঁলোকে সেই বিষয়টো নপঢ়িব পাৰে, তেওঁলোকে অন্য বিষয়ে পঢ়ি সেই স্থান পাবগৈ পাৰে, গতিকে তেওঁলোকৰ যি এক্সপাৰ্টিজ নাথাকিব পাৰে, কিন্তু যিসকল এক্সপাৰ্ট এই সন্দৰ্ভত, জিঅ'লজিষ্টসকল, তেওঁলোকে যি পৰামৰ্শ দিয়ে বা অন্যান্য চিভিল ইঞ্জিনিয়াৰসকলে যি পৰামৰ্শ দিয়ে, সেই পৰামৰ্শক গুৰুত্বপূৰ্ণ গুৰুত্ব সহকাৰে লোৱাটো অতি প্ৰয়োজন, সহকাৰে গ্ৰহণ কৰা, মানুহৰ সুৰক্ষা বা জীৱনৰ প্ৰতি লক্ষ্য ৰাখি। পাৰ্থ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এইখিনি তথ্য আপুনি জনোৱাৰ বাবে। জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই যি প্ৰায়োগিক প্ৰতিবেদন দাখিল কৰিছে, তাত এইসমূহ বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে যে তাত কোনো ধৰণৰ যিখিনি পৰামৰ্শ, সেই পৰামৰ্শ মানি চলা হোৱা নাছিল। ৰেল লাইন সাজিবলৈ যধে মধে পাহাৰ কটা হৈছিল, পাহাৰত থিয় গৰা কটা হৈছিল, যাৰ বাবে এই প্ৰাকৃতিক দুৰ্যোগে ভয়ানক ৰূপ এটা ধাৰণ কৰিছিল। গতিকে যিসমূহ পৰামৰ্শ দিছে, এতিয়া এই পৰামৰ্শসমূহ কেনেদৰে পালন কৰে সেয়া হ'ব পৰৱৰ্তী সময়ত এটা অতি লক্ষণীয় বিষয়। দ্য মৰ্নিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটি চমু বাণিজ্যিক।